আপুনি আছে আসাম টকছৰ বিশেষ অনুষ্ঠান জনচন্স বিহুৱতী বোৱাৰীৰ সৈতে, পাৱাৰ্ড বাই লিভকিয়াৰ ফৰ্ট ডি এছ, লগত আছে ৰাস্তা ইনষ্টা আৰু ভোগালী জলপান। এইবাৰ আমাৰ মাজত আচুৰ্য বৰপাত্ৰ গোহাঁই আছে। আমি আচুৰ্য বৰপাত্ৰ গোহাঁইক কথা দিছোঁ যে আচুৰ্যই নাচনীক নচুৱাব লাগিব। এগৰাকী নাচনী আচুৰ্য আমি মাতি লৈছোঁ, তাৰপিছত আপুনি কিন্তু মঞ্চলৈ আহিব লাগিব। পল্লৱী বৰুৱা ঢকুৱাখানাৰ পৰা আহিছে। পল্লৱীৰ নাচৰ পিছতে আচুৰ্য গানো আছে। Hey!
ব্ৰহ্মপুত্ৰৰ কিনাৰত ব্ৰহ্মথুৰি এজপি, আমি যে অমলা ঠাই, উটুৱাই নিনিবা ব্ৰহ্মপুত্ৰ দেৱতা, তামোল দি ৰাখোতা নাই। বিহু নামফাকে শুনিছা চাগে, নিশ্চয় সকলোৱে গায়। এতিয়া ব্ৰহ্মথুৰি বিহুৰ লগত জড়িত এটা বস্তু, সেইটো কিহত তাক ব্যৱহাৰ কৰা হয়? লিপষ্টিক, আগতে লিপষ্টিক মানে তামোল খাই, তামোল খাওঁতে খায়। আগতে লিপষ্টিক নাছিলে, সেইকাৰণে কালাৰ হ'বৰ কাৰণে, ওঠৰ ৰং হ'বৰ কাৰণে ব্ৰহ্মথুৰি ব্যৱহাৰ কৰিছিলে। খায় নেকি, পিন্ধে? তামোলৰ লগত খায়। ব্ৰহ্মথুৰি লৈ ওঠত ঘঁহিছিলে আৰু তাক ভাল ব্যৱহাৰ কৰিছিলে, শুদ্ধ? ধন্যবাদ ছাৰ। এইটো উত্তৰ কিন্তু ময়ো জানিছিলোঁ দেই, আশ্চৰ্য। অকণমান যদি মঞ্চলৈ আহে, গগৈ ছাৰো আহিব চাগে। হাঁহিটো কিন্তু আপোনাৰ দেই, শেৱালি কোমল হাঁহি কিন্তু দেই গগৈ ছাৰ, এই হাঁহি ভুৱন ভলুৱা, কাৰ বাবে এই হাঁহি? তথাপি অহংকাৰ দেখিছা? নাই নাই, অকণো অহংকাৰ নাই, হয়নে? ইমান ধুনীয়াকৈ নাচিছে অলছ, হয়নে? এই আৰু এটা কথা, আশ্চৰ্য আহিয়ে গৈছে, গান এফাকিটো বাজিবই অলছ, ইমান ধুনীয়া নাচনি আছে। আৰু এটা কথাটো হৈছে, এই ঢোল বজালে এনেকৈ ওপৰফালে এইখিনি ৰাখিবই লাগে নেকি? ৰাখিব লাগে বুলি নাভাবোঁ, কিন্তু যদি থাকে মানে এইটো এটা এক্সট্ৰা এটা দেখি, সেইটো বুলি নহয় মানে এটা গাত এটা এক্সট্ৰা জোচ আনি দিয়ে বা এটা হেৰি আনি দিয়ে মানে। দেখিছে নহয় কথাটো, আচলতে জয়ন্ত গায়ে সেইটো ভাল পাব, হয়নে? মূৰটো এনেকৈ মাৰি থাকিব লাগিব, তাই এনেকৈ এনেকৈ থাকিব লাগিব, হয়নে? এণ্টেনাৰো কাম কৰে তাৰ মানে, হয়নে নহয়? বা তলৰফালে যে আৰ্থিন হৈ আছে কথাটো গম পাইছা নাই? এইয়া দেহা, বাকী পেপাৰ ক্ষেত্ৰতো দেখিছোঁ, পেপাৰটো একদম কিবা অকণমান হেৰি, অলপ বেলেগ ধৰণৰ কিবা কিবা কিবি লগোৱা আছে, হয়নে? শুন নেকি ছাৰ, শুন, চি আই ডিক পঠাব পাৰি নেকি? ভেজালৰ দিন চলিছে, মোৰ চৰকাৰ নাই নহয়, অঁ পিতলৰ, হয়নে? তথাপিতো ইমান ধুনীয়া এজনী নাচনীক এনেকৈ পিতলৰ হ'লেও লগাই দিছে। এই তোমাৰ মানুহটো বৰ ডাঙৰ মানুহ নেকি, চাকৰিয়াল তাকৰিয়াল, এই ইমান খৰচ যে কৰিব পাৰিছে, হয়নে নহয়? অঁ মোৰ দিনতে ডেভেলপ হোৱা ছোৱালী দেই, এতিয়া বোৱাৰী হৈ গৈছে, সেইটো বাৰু বেলেগ কথা, হয়নে? এই মানুহটোৱে আহিবলৈ দিছেনে বাৰু তেনেকৈ? আহিব দি দিছে ন, কাজিয়া পেচাল পাৰ্চনেলি, আৰু কাজিয়া পেচাল লগা নাই নহয়, হয়নে? নাই লগা ন, সেইবিলাক বাৰু ঠিকে আছে বাৰু তেতিয়াহ'লে, হয়নে? বাকী গোটেইখিনি মোৰ ফালৰ পৰাতো অ'কে, টিপ টপ। বিহু এফাকি লাগে, সেই আশ্চৰ্যটো গাবই, আপোনাৰ বিহু মই জানো ছাৰ, মাজলৈ আহক, মই গাই দিব লাগিব, যিষাৰে বিহু গায়। এতিয়া কথাটো হৈছে, বিহু এফাকি গাবই লাগিব ন, চাইকেলৰ আগত উঠিছিলে যে বিজয়া বাইদেউ চাইকেল চলাইছিলে, আপুনি আগত উঠিছিলে, এই ৰোমান্টিক কৰি নেপেলাবা হে শৰ্মা, সদায় তুমি ইমোশ্যনেল অত্যাচাৰ কৰা, হয়নে? আৰু কথাটো হৈছে, চাইকেলৰ দিনৰ কথাটো ক'লে, হয়নে? এই তোমালোকৰ ঘৰলৈ এই চাইকেল মাৰি গৈছিলোঁ, এই ওপৰলৈ উৰিছিল ধূলি, হয় হয় হয়, ছাপৰ্ট লাগিব, নকম নহয়, মোক শৰ্মাই ক'ব লাগিব যে ছাপৰ্ট দিব, ছাপৰ্ট দিম, সকলোৱে দিব, এ তোমালোকৰ ঘৰলৈ চাইকেল মাৰি গৈছিলোঁ, ওপৰলৈ উৰিছিল ধূলি, মানে এই তোমাৰে দেউতাৰাই মোকে মাৰিবলৈ সাজিছে ঐ বন্দুকৰ গুলি, দেউতা ঈশ্বৰৈ মেকুৰীয়ে পোৰা মাছ, মেকুৰীয়ে পোৰা মাছ খায়, মানে মেকুৰী কিন্তু আপোনালোকৰ দলতো অলপ আছে দুই এটা, মেকুৰীয়ে মানে কহয় মাধৱ দাসে বোলে মেকুৰীয়ে মেকুৰীয়ে আছে, মানে সেইবিলাকৰ বিষয়ে আৰু এতিয়াতো ক'বলৈ নাযাম অলছ, হয়নে নহয়? তো কথাটো হৈছে, আশ্চৰ্য আহি গৈছে, নাচনী এগৰাকী বাৰু মোৰ শাসনত ডেভেলপ হোৱা যিহেতু তেওঁ নাচিও দিব, কিন্তু কথাটো হৈছে আশ্চৰ্যই এটা গান গাব লাগিব, আৰু গানটো আৰম্ভ, বিহু গান নালাগে, বিহু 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 এফাকি কিন্তু গাবই লাগিব দেই। আৰু এই কিবা নাচনী বুলি কিবা গান ওলাইছে যে আগৰ, যে মানুহবিলাকেতো চবেই গুণগুণাই থাকে,
এই ইন্টাৰেষ্টটো সৰুৰ পৰাই আছিলে নে ডাঙৰ হোৱা পৰা হৈছে? কোনটো ইণ্টাৰেষ্ট বাইদে, নাচনি নেকি? মইতো সেই বুলি কোৱা নাছিলো, মানে বোলে গোসাঁই ঘৰত কোন মই কোৱা নাছিলো দে সেইটো কথা। গানটো কিন্তু এতিয়া আমি শুনিবই লাগিব, হয়নে? আশ্চৰ্যৰ গান আৰু আশ্চৰ্যৰ কাৰণে আৰু আমাৰ পল্লৱী বাইদেউৰ নাচ, পল্লৱী বাইদেউৰ নাচ আৰু আমাৰ পেপুৱা আছে, হয়নে? নাচনীয়ে নাচিব, আশ্চৰ্য আছে, তো মোৰ ইয়াত কিহৰ কাম, মানে মই দৰ্শন কৰিম বাকীবিলাকো। কিন্তু আপোনাক এখন গামোচা পিন্ধাব বিচাৰিছে আমাৰ, আপুনি হঠাৎ যে আমাৰ মাজত আহি উপস্থিত হ'ল। আমাৰ RF-ৰ লক্ষ্য আছে, লক্ষ্য এখন গামোচা পিন্ধাব বিচাৰিছে। মই কিন্তু আসাম টক্সত অহাৰ পৰাই গম পাই আছিলোঁ যে লক্ষ্য বুলি কোনোবা এজন আছে, আছে পিটিক পিটিক খং উঠে যে সেই লক্ষ্য। কোনোবা এজনে কৈছে আকৌ তেওঁৰ নামটো শনি বোলে, যিয়ে নহওক শনিয়ে নহওক, হয়নে? আমি চব ৰোধ কৰি ঠিক আছে, আপোনাক আপোনাক শনিয়ে গামোচাখন, মানে লক্ষ্যই গামোচাখন পিন্ধাব। একদম একদম, জোৰদাৰ তালিয়া মোৰ কাৰণে। ধন্যবাদ জনাইছোঁ লক্ষ্যকো, ধন্যবাদ জনাইছোঁ। মাইক্ৰফোনটো দিওঁ, একদম একদম, আৰম্ভ কৰি দিব পাৰি।